নমস্কাৰ ডিজিটেল লাইভলৈ সকলোকে স্বাগতম জনাইছোঁ মই তুলিকা আৰু আজি আমি যিটো বিষয় লৈ আলোচনা কৰিব বিচাৰিছোঁ সেই বিষয়টো হৈছে এটা অতি গুৰুত্বপূৰ্ণ আৰু এটা অতি আশংকাৰ বিষয় এই বিষয়টো হৈছে ডিপফেক টেকনলজি ডিপফেক টেকনলজি কি ডিপফেক টেকনলজি হৈছে এ আই বা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ এনেকুৱা এটা দিশ য'ত আপুনি যিকোনো এটা ভিডিঅ'ত অন্য এজন ব্যক্তিৰ মুখা মুখ বা চেহেৰা বা শাৰীৰিক যি অৱয়ব সেই অৱয়ব আপুনি আৰোপণ কৰি পেলাই এটা নতুন ভিডিঅ' বা নতুন দৃশ্যাংশ আপুনি প্ৰস্তুত কৰিব পাৰে আৰু এই দৃশ্যাংশ আৰু এই ভিডিঅ' কেনেধৰণে ব্যৱহাৰ হ'ব সেয়া সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰে যিজনে প্ৰস্তুত কৰিছে তেওঁৰ উদ্দেশ্যৰ ওপৰত ৰশ্মিকা মান্দানাৰ যি ভিডিঅ' শেহতীয়াকৈ ভাইৰেল হৈছিল সেই ভাইৰেল সন্দৰ্ভত মহানায়ক অমিতাভ বচ্চনেও উদ্বিগ্নতা প্ৰকাশ কৰিছিল আৰু অমিতাভ বচ্চনে এই ক্ষেত্ৰত কঠোৰ আইনী ব্যৱস্থা লোৱাৰ পোষকতা কৰিছিল একেধৰণে কেটৰিনা কেফৰো দৃশ্যাংশ ভাইৰেল হৈছিল আৰু শেহতীয়াকৈ শুভমন গিল আৰু শচীন তেণ্ডুলকাৰৰ জীয়ৰী ছাৰা তেণ্ডুলকাৰৰো দৃশ্যাংশ একেধৰণে ডিপফেক টেকনলজি প্ৰস্তুত কৰি ভাইৰেল কৰা হৈছে আৰু সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে কিন্তু এই ডিপফেক টেকনলজি আচলতে হয় কি এয়া হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ জৰিয়তে মেচিন লাৰ্ণিঙৰ সহায়ত প্ৰস্তুত কৰা এটা বিশেষ ধৰণৰ ভুৱা দৃশ্যাংশ বা মিছা ভিডিঅ' ডিপ মানে হৈছে গভীৰ আৰু ফেক মানে হৈছে মিছা ভুৱা অৰ্থাৎ যি ভিডিঅ'ই আপোনাৰ মনত ভ্ৰান্তিৰ সৃষ্টি কৰিব পাৰে সেয়াই হৈছে ডিপফেক আৰু এই ভ্ৰান্তি কেনেকৈ সৃষ্টি কৰিব পাৰে ধৰি লওক এটা যিকোনো ভিডিঅ' সেই ভিডিঅ'ত মই এজন বিশেষ ব্যক্তিৰ চেহেৰা বা শাৰীৰিক গঠনক মই আৰোপিত কৰিব বিচাৰিছোঁ তেতিয়াহ'লে মই এই প্ৰযুক্তিৰ সহায়ত মই অতি সহজে আগতে যেনেকৈ ফটোশ্বপ কৰা গৈছিল তেনেকৈ একেধৰণে মই এতিয়া ডিপফেক টেকনলজিৰ সহায়ত কোনো ধৰণৰ খুটি নাতি নৰখাকৈ মই সেই নতুন ভিডিঅ'টো প্ৰস্তুত কৰিব পাৰোঁ যিটো ভিডিঅ' ওপৰা ওপৰিকৈ চালে কোনো ধৰিবই নোৱাৰিব যে এইটো এটা ভুৱা ভিডিঅ' বা এই ভিডিঅ'টো আচলতে সঁচা নহয় খুব সূক্ষ্মভাৱে চালেহে ধৰিব পৰা যায় যে এই ভিডিঅ'টো ভুৱা আৰু এই ডিপফেক টেকনলজিৰ শেহতীয়াকৈ অতি দুৰ্ব্যৱহাৰ হোৱা আমি দেখিবলৈ পাইছোঁ সমগ্ৰ বিশ্বত 2019 চনৰ তুলনাত আমেৰিকা যুক্তৰাষ্ট্ৰৰ এক সমীক্ষা মতে প্ৰকাশ পাইছে যে প্ৰায় 500% অধিক ডিপফেক টেকনলজিৰ জৰিয়তে পৰ্ণগ্ৰাফিক ভিডিঅ' বনোৱাৰ সংখ্যা বাঢ়িছে আৰু প্ৰায় লক্ষাধিক পৰ্ণগ্ৰাফিক ভিডিঅ' এনেধৰণে প্ৰস্তুত কৰি ইণ্টাৰনেটৰ পৃথিৱীত এৰি দিয়া হৈছে আৰু অতি উদ্বেগজনকভাৱে এই যি ভিডিঅ' আছে এই ভিডিঅ'সমূহৰ ভিতৰত বেছিভাগেই চেলিব্ৰিটি সম্পৰ্কীয় ভিডিঅ' আৰু চেলিব্ৰিটিক এনেধৰণে টাৰ্গেট কৰি কম বয়সীয়া যুৱতীকো টাৰ্গেট কৰি এনেধৰণে ভিডিঅ' প্ৰস্তুত কৰা হৈছে আৰু এই ভিডিঅ'সমূহ এতিয়া খুব উদ্বেগৰ বিষয় হৈ পৰিছে এই কাৰণে যে ছ'চিয়েল মিডিয়া আমি সকলোৱে ব্যৱহাৰ কৰোঁ আপুনিও ব্যৱহাৰ কৰে মই ব্যৱহাৰ কৰোঁ আন 10 ব্যৱহাৰ কৰে এই ছ'চিয়েল মিডিয়া এপত আমি নিজৰ যি ছবি বা নিজৰ যি ভিডিঅ' আপলোড কৰোঁ সেই ছবি বা ভিডিঅ'ৰে অতি সহজতে যিকোনো এজন ব্যক্তিয়ে এনেকুৱা ধৰণে ডিপফেক ভিডিঅ' প্ৰস্তুত কৰি ইণ্টাৰনেটৰ যিখন কলা বজাৰ আছে তাত এৰি দিব পাৰে গতিকে ইয়াৰ সৈতে যুঁজিবৰ কাৰণে আমাৰ দেশত আইনো তেনেকুৱাকৈ আচলতে শক্তিশালী নহয় যাৰ কাৰণে উদ্বিগ্নতা প্ৰকাশ কৰা হৈছে কিন্তু যিমান প্ৰতিক্ৰিয়া প্ৰকাশ পাইছে তাৰ বিপৰীতে এই আইনৰ যিটো শক্তি থাকিব লাগিছিল সেই আইনৰ শক্তিটো এতিয়ালৈকে আমি দেখিবলৈ পোৱা নাই তথ্য প্ৰযুক্তি যিখন অধিনিয়ম আছে 2000 চনৰ সেই অধিনিয়মৰ অধীনত পৰিচয় চুৰিৰ অধীনত আমি গোচৰ তৰিব পাৰোঁ 3 বছৰলৈকে জেল আছে আৰু তাৰ উপৰিও জৰিমনাৰ ব্যৱস্থা আছে কিন্তু যেনেকৈ দক্ষিণ কোৰিয়া বা ইউৰোপীয় সংঘত যেনেকুৱাকৈ ডিপফেক টেকনলজি ব্যৱহাৰ কৰিলে কঠোৰ শাস্তি বা জৰিমনা বিহাৰ যি বিধান আছে সেই বিধান আমাৰ দেশত এতিয়ালৈকে নাই গতিকে তথ্য প্ৰযুক্তি খুব বেছি আগবাঢ়ি গৈছে কিন্তু আমি আইনখন সিমান শক্তিশালী কৰিব পৰা নাই তাৰ কাৰণে উদ্বিগ্নতা প্ৰকাশ কৰা গৈছে আৰু এনেকুৱা ধৰণে যদি এই কাণ্ড কাৰখানাবোৰ চলি থাকে তেনেহ'লে অতি সোনকালে আমি আমাৰ যিকোনো চিনাকি কোনো ব্যক্তি হয়তো এই ঘটনাৰ আমি বলি হোৱা দেখিবলৈ পাম গতিকে এই ধৰণৰ যি ঘটনা আছে এই ঘটনাসমূহ আমি ৰোধ কৰিব লাগে আৰু ৰোধ কৰিবৰ কাৰণে এখন কঠোৰ আইন সকলোৱে বলবৎ কৰাটো আমি সকলোৱে কামনা কৰিছোঁ আৰু ডিপফেক টেকনলজিৰ জৰিয়তে যি ভিডিঅ' প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'সমূহ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত যদি কোনোবাই এৰি দিয়ে সেইসমূহ তেওঁলোকে 36 ঘণ্টাৰ ভিতৰত উঠাই দিবলৈ বাধ্য কিন্তু 36 ঘণ্টা সময়ো বহুত বেছি 36 ঘণ্টা সময়ৰ ভিতৰতো বহুত কিবাকিবি হৈ যাব পাৰে জীৱন ধ্বংস হৈ যাব পাৰে কাৰোবাৰ অভিনেত্ৰী ৰশ্মিকা মান্দানাই যেনেকৈ কৈছে যে আজি মোৰ বন্ধু বা মোৰ পৰিয়ালবৰ্গই যি সমৰ্থন আগবঢ়াইছে তাৰ কাৰণে মই সুখী মই কৃতজ্ঞ কিন্তু যদি এই ঘটনা মোৰ স্কুলত বা কলেজত পঢ়ি থকা কালত হ'লহেঁতেন মই নাজানো মই এই ঘটনাৰ সৈতে কেনেকৈ মোকাবিলা কৰিলোহেঁতেন বা মই সেই পৰিস্থিতি কেনেকৈ চম্ভালিলোহেঁতেন একেবাৰে সঁচা কথা যদিহে আজি এগৰাকী কম বয়সীয়া কিশোৰী বা যুৱতীৰ সৈতে এই ঘটনা ঘটে
আপুনি ভাবক যদি আপোনাৰ সিনাকি কোনো কিকুৰি বা যুৱতীৰ সৈতে ঘটনা ঘটে তেনেহলে সেই যুৱতী বা কিকুৰি গৰাকী কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজেৰে যাবলগীয়া হ'ব পাৰে গতিকে ইণ্টাৰনেটৰ পৃথিৱীখনে যেনেকৈ আমাক বহুত উপহাৰ দিছে তেনেকৈ বহুতো অভিশাপো দিছে আৰু অভিশাপৰ আচলতে আমি ক'ব পাৰোঁ যে প্ৰযুক্তিৰ অপব্যৱহাৰে হৈছে অভিশাপ ইণ্টাৰনেটৰ আৰু আজিৰ তাৰিখত ডিপফেক টেকন'লজি সেইকাৰণে এটা অভিশাপলৈ পৰিণত হৈছে যাৰ দৃশ্যাংশ আমি দেখিবলৈ পাইছোঁ শেহতীয়াকৈ ৰশ্মিকা মন্দানা কেটৰিনা কেফ আৰু শুভমন গিল বা সাৰা তেণ্ডুলকাৰৰ সৈতে যি ভিডিঅ' প্ৰস্তুত কৰা হৈছে সেই ভিডিঅ'সমূহৰ জৰিয়তে আৰু ভাৰত হৈছে সেই দিশৰ পৰা অতি স্পৰ্শকাতৰ এখন দেশ কাৰণ আমাৰ দেশত ইণ্টাৰনেট ব্যৱহাৰকাৰীৰ সংখ্যা বহুত বেছি কিন্তু ইণ্টাৰনেট ব্যৱহাৰকাৰীৰ সংখ্যা যেনেকৈ বেছি ইণ্টাৰনেটৰ বিষয়ে সম্যক জ্ঞান থকা বা ইণ্টাৰনেটত কেনেকুৱা ধৰণে আমি কণ্টেণ্ট বা নিজৰ ডেটা দিব লাগে তেনেকুৱা ধৰণে ছবি আপলোড কৰিব লাগে ভিডিঅ' আপলোড কৰিব লাগে নিজৰ একাউণ্টসমূহ প্ৰাইভেট কৰি ৰখা বা নিজৰ অতি ঘনিষ্ঠ মুহূৰ্তসমূহ আমি অতি সোনকালে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত এৰি দিওঁ গতিকে এই বিষয়সমূহে হয়তো আমাক এটা সময়ত বিপদত পেলাব পাৰে এই ক্ষেত্ৰত কিছু চিন্তাৰ থল আছে বিশ্লেষণ কৰাৰো থল আছে আৰু সকলোৱে সতৰ্ক হওক সাৱধানে থাকক।